অন্য এটা ভিডিও লৈ সকলোকে স্বাগতম জনাইছো আৰু লাষ্ট ভিডিও কেটাত আপোনালোকে মিউচুৱেল ফান্ড কি হয় শেয়াৰ মাৰ্কেট কি হয় ফান্ডামেন্টাল এনালাইসিস টেকনিক্যাল এনালাইসিস এই বিষয়ে কিছু কথা গম পালে তো আজি ভিডিওটোত আপোনালোকে গম পাব পাৱাৰ অফ কম্পাউন্ডিং সকলোৱে হয়তো জানে কম্পাউন্ডিং মানে কি কম্পাউন্ড ইন্টাৰেষ্টে কেনেকৈ কাম কৰে বা পা মান্থ মই যদি এসআইপি কৰি যাওঁ যিকোনো নিচিনা মিউচুৱেল ফান্ডত ঠিক আছে তো মোৰ পইচা 500 কে থলে কিমান বাঢ়িব 1000 কে থলে কিমান বাঢ়িব যিকোনো নিচিনা টাইম পিৰিয়ডত আজি মই তাৰ বিষয়ে আপোনালোকক শিকাবলৈ ট্ৰাই কৰিম পোনপ্ৰথমতে গুগলত গৈ সাৰ্চ কৰিব এসআইপি ক্যালকুলেটৰ সবতকৈ প্ৰথমতে আহিলে গ্ৰো এসআইপি ক্যালকুলেটৰ এসআইপি ক্যালকুলেটৰত গৈ আপোনালোকে মাহে বুলে মই 500 কে থৈ যাম বা 1000 টকা কে থৈ যাম বুলে ইমান টাইম পিৰিয়ডৰ ভিতৰত তো মোৰ পইচা কিমান গ্ৰো হ'ব কিমান ইনভেষ্টমেন্ট কৰিব পাৰিম বা কিমান ইনভেষ্ট কৰিলে কিমান গ্ৰো হ'ব সাপোজ প্ৰত্যেক মাহে মই 1000 কে থৈ গলো আৰু যদি হে লাষ্ট বা ইনডেক্স মিউচুৱেল ফান্ড হওক বা লাষ্ট এণ্ড মিড কেপত হওক তো 14-15% ইন লং টার্ম সিএজিয়া পাবলৈ সক্ষম হ'ব সাপোজ আপোনালোকে 14% পালে 14%তকৈ বেছিও হ'ব পাৰে বা 14%তকৈ কমিবও পাৰে সাপোজ আপোনালোকে 14% এনুৱেল সিএজিআৰ ঠিক আছে কম্পাউন্ড এনুৱেল গ্ৰোথ ৰেট পালে তো টাইম পিৰিয়ড তো আপোনালোকে সিলেক্ট কৰিব পাৰে কিমান বছৰৰ কাৰণে আপোনালোকে থব চাওক ইয়াত গৈ পেলা বলে মই 5 বছৰৰ কাৰণে ইনভেষ্ট হৈ থাকিব বিচাৰো ওকে তো পাৰ মান্থ 1000 কে এক্সপেক্টেড ৰিটাৰ্ণ ৰেট 14% ওকে আৰু টাইম পিৰিয়ড 5 বছৰ কাৰণে আপোনালোকৰ ইনভেষ্টমেন্ট এমাউন্ট হ'ব 60000 টকা আৰু আপোনালোকৰ টোটাল ভ্যালু হ'ব মানে ৰিটাৰ্ণ হ'ব 27000 টকা এহে হ'ব 87200 रुपीस 5 বছৰৰ কাৰণে ঠিক আছে যদি হে 5 বছৰটো 10 ইয়াৰ্স কৰি দিও 10 ইয়াৰ্স কৰি দিয়া লগে লগে আপোনালোকৰ ইনভেষ্টমেন্ট এমাউন্ট হ'ব 120000 কিন্তু এস্টিমেট ৰিটাৰ্ণ 142000 বহুত বাঢ়ি গল টাইম পিৰিয়ড বহুত মেটাৰ কৰে ইন এসআইপি 5 বছৰত আপোনালোকক কিমান পাৰ্সেন্ট ৰিটাৰ্ণ দিছিলে চাব 5 বছৰত আপোনালোকক মাত্ৰ 27000 रुपीस ৰিটাৰ্ণ পাইছে সাপোজ আপোনালোকে 10 বছৰত ইয়াত যদি 27000 পাইছে 30000 কেও ধৰু তেনে হলে 60000 ৰিটাৰ্ণ পাব লাগিছিল ঠিক আছে কিন্তু 10 বছৰত আপোনালোকে কিমান ৰিটাৰ্ণ পালে 142000 টকা এটো কিয় হল ইয়াকে কোৱা হয় কম্পাউন্ড ইন্টাৰেষ্ট এতিয়া আপোনালোকক কম্পাউন্ড ইন্টাৰেষ্ট শিকাম কম্পাউন্ড ইন্টাৰেষ্টে কেনেকৈ কাম কৰে according to Einstein compound interest is the 8 wonders of the world compounding এ কেনেকৈ কাম কৰে 5 বছৰত যেহেতু 30000 টকা ৰিটাৰ্ণ পাইছে তো 10 বছৰত 60000 টকা ৰিটাৰ্ণ পাব লাগিছিল ইনভেষ্টমেন্ট এমাউন্ট আমাৰ 5 বছৰত কিমান হয় 5 বছৰত হৈছে 60000 টকা ইয়াত চাও আকৌ 10 বছৰত কিমান হ'ব 10 বছৰত হ'ব 120000 টকা যোনে কম্পাউন্ডিংৰ কথা জানে লং টাৰ্ম ইনভেষ্টৰে কম্পাউন্ডিং গ্ৰোথৰ দ্বাৰা নিজৰ ওয়েলথ ক্ৰিয়েট কৰে মই প্ৰত্যেক মাহে 1000 কে থৈ গলো 12 মাহত মোক কিমান হল 12000 টকা হয়নে 12000 টকাত যদি মই 14% ইন্টাৰেষ্ট পাও তেনে হলে মোৰ এমাউন্ট হ'ব কিমান 1680 টকা এক বছৰত সাপোজ আপোনালোকে 1680 টকা ৰিটাৰ্ণ পালে হয়নে তাৰ পিছত আপোনালোকৰ এই 12000 লগত 12000 জমা হৈছিল প্লাস 1680 টকা আকৌ ইমান জমা হ'ব হয়নে নাই ইমানৰ লগত আকৌ তাৰ পিছত 14% হৰণ হৈ গৈ থাকিব তো প্ৰত্যেক বছৰতে যেতিয়া তেনেকে বাঢ়ি বাঢ়ি গৈ থাকিব এমাহে যেহেতু আপোনালোকে ইনভেষ্ট কৰিব মাহে মাহে যিমান ৰিটাৰ্ণ পাব তাত আপোনালোকৰ পইচা কম্পাউন্ডিং হৈ হৈ গৈ থাকিব দিবা মাহত 4% কোনোবা মাহত 2% কোনোবা মাহত 0% কোনোবা মাহত 6% এহে বছৰত 14-15% ৰিটাৰ্ণ পালে যে এই বছৰত যিমান ৰিটাৰ্ণ পালে বা প্ৰত্যেক মাহত যিমান ৰিটাৰ্ণ পালে 1000 লগত যি জমা হ'ল তাৰ লগত প্লাস হৈ হৈ আপোনালোকক 14% বা 15% পাই গৈ থাকিব মানে কম্পাউন্ডিং এ কেনেকৈ কাম কৰে যি প্ৰফিট পালে ঠিক আছে সেই প্ৰফিটটো আকৌ আপোনালোকে প্ৰফিট পাব 14% বা 15% মাৰ্কেটে যেনেকৈ ৰিয়েক্ট কৰে ঠিক আছে প্ৰফিটত আকৌ প্ৰফিট পোৱা এই সিস্টেমটোকে কোৱা হয় কম্পাউন্ড ইন্টাৰেষ্ট বা CAGR কম্পাউন্ড এনুৱেল গ্ৰোথ ৰেট
ক্যালকুলেট কৰি দেখাম কিমান থলে কিমান হয় মই এই 14% ধৰিছো বা 13% এইবোৰ ইনডেক্স মিউচুৱেল ফান্ড বা লাৰ্জ কেপ যদিহে স্মল কেপ মিড কেপত পায় 20-30% যদি পায় CAGR তেনেহলে আপোনালোকৰ ৰিটাৰ্ণ বহুত বাঢ়ি যাব কিছুমান এনেকুৱা মিউচুৱেল ফান্ড আছে স্মল কেপ যি নেকি 10-15 বছৰ বা 5 বছৰ এনেকুৱা টাইম পিৰিয়ডত 20-22% ৰিটাৰ্ণ দিয়ে কিছুমানটো আছে 24-25% ৰিটাৰ্ণ দিয়ে সাপোজ আপোনালোকে 22% যদি ৰিটাৰ্ণ পায় কিবা মিউচুৱেল ফান্ড স্মল কেপত থৈ 10 বছৰৰ কাৰণে আপোনালোকৰ ইনভেষ্টমেন্ট এমাউন্ট 1,20,000 ঠিক আছে ৰিটাৰ্ণ পাব 3,18,000 টোটাল ভ্যালু হ'ব 4,38,000 ওকে আৰু এটো স্মল কেপত বা ফ্লেক্সি কেপত বা মাল্টি কেপত থলেহে 20% 18% ৰিটাৰ্ণ এক্সপেক্ট কৰিব পাৰি বা কেতিয়াবা তাতকৈ বেছিও পাব পাৰি ওকে সাপোজ মই লাৰ্জ বা ইনডেক্স মিউচুৱেল ফান্ড বা তেনেকুৱা টাইপৰ স্মল কেপ তো সবতে মই যেহেতু ডাইভাৰ্সিফাই কৰিম তো মই সাপোজ মই যিমান মান্থলি SIP কৰিম তাত 15% মই ধৰিছো ওকে পাৰ মান্থ মানুহে যিমান ইনকাম কৰে ঠিক আছে মানুহে কোনোবাই বিজনেস কৰে এক্টিভলি ইনকাম মানুহৰ যিমান থাকে বলে 30,000 তো 30,000 ৰ 20% কিমান 6,000 টকা এই 6,000 টকাও যদি 30% ৰ পৰা বচাব পাৰে তেনেহলে 6,000 টকাই লাইফত কেনেকুৱা ইম্প্যাক্ট পেলাব 15-20 বছৰৰ পিছত তো ক্যালকুলেট কৰি আপোনালোকক দেখাম এতিয়া পাৰ মান্থ কিমান 6,000 কে থৈ যাম ঠিক আছে 6,000 কে থৈ গলো 15% পালো কাৰণ মই যেহেতু ইনডেক্স মিউচুৱেল ফান্ড বা লাৰ্জ কেপটো কৰিছো আৰু এটা স্মল কেপ বা মাল্টি কেপটো কৰিছো একো ৰিকমেন্ডেশন নহয় সবৰে নিজৰ নিজৰ পাৰ্সোনেল ফাইনান্সৰ কথা আৰু টাইম পিৰিয়ড বলে মই 15 বছৰৰ কাৰণে ইনভেস্টেড হৈ থাকিব বিচাৰো এই মিউচুৱেল ফান্ড কেটাত ঠিক আছে পাৰ মাহ মই SIP কৰিম 6,000 টকা তো 15 বছৰ পিছত মোৰ এমাউন্ট কিমান হ'ব জানেনে ইনভেষ্টমেন্ট এমাউন্ট হ'ব 10,80,000 ৰিটাৰ্ণ আহিব 29,81,000 এহে আপোনালোকৰ টোটাল ভ্যালু হল 40,61,000 rupees 15% কে পালে যদিহে আৰু অকমান বেছি পায় বলে 18% কে পালে তেতিয়া হলে আপোনালোকৰ ভ্যালু আৰু বাঢ়ি যাব 55 লাখ যদিহে 20% কে পালে তেতিয়া হলে 68 লাখ ওকে বাৰু 20% ইমান আমি কল্পনাত থাকাটো ভাল নহয় তো এটা নৰ্মেল এটা ধৰি লৈছো CAGR 15% পাম বুলি তো যোনটো এটো মানুহে মানে পাবলৈ সক্ষম হয় তো 15 বছৰত 40 লাখ সাপোজ আৰু যদি 5 বছৰ বঢ়াই দিও 90 লাখ ঠিক আছে 14 লাখ আপোনাৰ ইনভেস্টেড এমাউন্ট আৰু এস্টিমেট ৰিটাৰ্ণ আহিব 76,55,000 তো কম্পাউন্ডিং এ এনেকৈ কাম কৰে পাৰ মান্থ আপোনাৰ ইনকাম 20% কে থলেও এনেকুৱা এটা ওয়েলথ জেনাৰেট কৰিব পাৰি যে মানুহে লাইফত গ্ৰো হ'বলৈ বিজনেসে কৰিব লাগিব তেনেকুৱা নহয় আমি যেহেতু বিজনেস কৰিব নোৱাৰো বিজনেস কৰিবলৈ ক্যাপিটেল নাই তেনেহলে আমি কি কৰিম যত ইমান ভাল ভাল কোম্পানী আমাৰ ভাৰতত অলৰেডি এস্টাবলিশ হৈ আছে তো সেই কোম্পানীত আমি পইচা লগাম হয় ডাইৰেক্ট ষ্টকত পইচা লগাম আৰু নহলে মিউচুৱেল ফাণ্ডৰ জৰিয়তে পইচা লগাম আৰু AMC বিজনেস মই ইয়া আগতেও কৈছিলো ওয়াৰ্ল্ড AMC বিজনেসৰ নিচিনা ডাঙৰ বিজনেস নাই AMC এসেট ম্যানেজমেন্ট কোম্পানী ভাৰতত বহুত আছে AMC HDFC বেংকৰ পৰা ধৰি SBI বেংক LIC সবে এটা এসেট ম্যানেজমেন্ট কোম্পানী বেংকিং সেক্টৰটো বেলেগ আৰু তাৰ লগতে এসেট ম্যানেজমেন্ট কোম্পানী ওকে মানে ডাঙৰ কোম্পানীত তেওঁলোকে পইচা ইনভেস্ট কৰে মই মিউচুৱেল ফাণ্ডৰ প্ৰথম ভিডিওটো বনাওতে এসেট ম্যানেজমেন্ট কোম্পানী কেনেকৈ কাম কৰে তাৰ লগতে ওয়াৰ্ল্ডৰ সবতকৈ ডাঙৰ কোম্পানী কি বিলাকে কিমান পইচা মেনেজ কৰে সেই বিষয়ে কৈছিলো সেই ভিডিওটো আপোনালোকে চালে গম পাব এসেট ম্যানেজমেন্ট কোম্পানী কেনেকুৱা বস্তু এই 20 বছৰত আপোনাৰ 6,000 টকা পাৰ মান্থে কেনেকুৱা এটা ইম্প্যাক্ট ক্ৰিয়েট কৰিব পাৰে আপোনাৰ লাইফত তো 6,000 কে থব নোৱাৰে মান্থলি 2,000 কে থক 2,000 কে থলেও 15% যদি পায় 10 বছৰত 5,57,000 টকা এয়া যদি টাৰ্মটো যদি বঢ়াই দিয়ে 20 বছৰত নাই বুলিলেও 30 লাখ টকা তো এয়াত কিমান পইচা ইনভেস্ট কৰি গৈছে মান্থলি তাতকৈ ডিপেন্ড কৰে কিমান টাইম পিৰিয়ড কিমান বছৰলৈকে আপুনি ইনভেস্টেড হৈ থাকিব বা মিউচুৱেল ফাণ্ডত বা শেয়াৰ মাৰ্কেটত ইনভেস্ট কৰি গৈ থাকিব ঠিক আছে টাইম পিৰিয়ড ইজ দা কি টু ক্ৰিয়েট ওয়েলথ ইন লং টার্ম
আশা কৰিছোঁ আজি ভিডিঅ'টো চাই ভাল পালে আৰু যদিহে ভাল পালে তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।